এটা নিউজ এটা চালোঁ। নিউজটোত মানে হিমন্ত মামায়ে কৈছে যেনে ছালত কোমোৰা, বাৰীত তামোল পাণ, লাও জিকা তেনেকুৱা কিবা আছে, শুৱনি আমাৰ গাঁওখনটি শুৱনি গছৰ পৰা ডাল ভৰি ভৰি ফল ফুলাকে ক'ত পা তল সৰা, শুৱনি আমাৰ ধাননি পৰা ধানৰে উপচি পৰে, সেই কবিতাটো মানে কথাখিনিয়ে মানে আমাৰ হিমন্ত ডাঙৰীয়াই কৈছে। কিন্তু হয় আমাৰ গাঁওখন বহুত ধুনীয়া, পাণৰ বাৰীৰ পাণ বিকি খাব পাৰোঁ, ঘৰত ধান থাকে, এতিয়া নাথাকে, কেনে নাথাকে জানো নাই, কৰ্মসংস্থাপন আপোনালোকে নাইকিয়া কৰিলে, কেনেকুৱা ফ্ৰীকৈ আগততো যি নহওক চাউলটো আপোনালোকক কিনি খাবৰ কাৰণে মানুহ উপাৰ্জন কৰিব লগা হৈছে, সেইটো আপুনি ফ্ৰীকৈ কৰিলে কেলে ভোটৰ কাৰণে। আকৌ কি কৈছিলে, আগত সূতা দিছিলে গোটত, সেইটো কৰ্ম কৰি খোৱাই হয়, যেন ধৰক আপুনি বিজেপিক দুখ দিয়ক, কংগ্ৰেছে বিজেপিক দুখ দিয়ক, বিজেপি কংগ্ৰেছক দুখ দিয়ক, সেইটো কোনো কথা নাই। কিন্তু আমি চাবলৈ গ'লে এক হিচাপে কংগ্ৰেছে যেন সূতা দিছিলে, সেই সূতা দি মানুহ কৰ্ম কৰিব কাৰণে দিছিলে। সূতাটো নি পেলাই থৈ দিলেতো আপোনাৰ তাত উপাৰ্জন নহয় নহয়, সূতাটো নি পেলাই তাঁতত লগাব লাগিব, চাদৰ বব লাগিব, সেই বৈ পেলাই সেই চাদৰটো বিক্ৰী কৰি উপাৰ্জন, সেইটো এটা কৰ্মসংস্থাপনতা আছিলে। কিন্তু আজিকালি কি কয়, টকা দিব, টকা দি আৰু কি কৰ্ম কৰিব, টকা পাইছোঁ আৰু খাইছোঁ তেনেকুৱা, মানে কৰ্মটো নাইকিয়া কৰি দিছে আমাৰ মোদী চৰকাৰে, আমাৰ হিমন্ত মামায়ে কেনেকুৱা নাইকিয়া কৰিছে, ফ্ৰীকৈ চাউল দিছে, এতিয়া মানুহ কষ্ট নকৰে, এই পামেই ফ্ৰীকৈ চাউল, নিমখ হ'লে নিমখ দিও খাম, তেনেকুৱা কথা। আৰু এতিয়া মানে টকা পালে মানুহে কি কৰে, হেৰি উপাৰ্জন কৰিব নিবিচাৰে। এতিয়া যদি আগত যদি মই কংগ্ৰেছকো যেন কিছুমান ক্ষেত্ৰত গপলাতি কৰিছে মইতো জানো, কিন্তু বিজেপি চৰকাৰ মহিলাক বহুত মৰম কৰে, মই সেইটোও কওঁ, কেনেকুৱা বিজেপি চৰকাৰ মহিলাৰ কাৰণে বহুত ভাবিছে, কিন্তু কিছু ক্ষেত্ৰত মানে আমাৰ কৰ্মটো নাইকিয়া কৰিছে, কেনেকুৱা আপোনালোকে সকলো বুজাওঁতে। এতিয়া আগত কংগ্ৰেছ চৰকাৰে সূতাই দিছিলে, যি নহওক সূতা দিছিলে, গ'লে মিটিঙে ফিটিঙে কিবা সূতা দিছিলে, সেই সূতাটো দিছে কাৰণটো চাব লাগিব, সেই সূতাটো নি পেলাই মহিলাইতো কৰিব কি, সূতাটো নি পেলাই তাঁতত লগাব, তাঁতত লগাই পেলাই চাদৰ গামোচা বব, সেই চাদৰ গামোচা আমাৰ মাৰ্কেটত বিক্ৰী হ'ব, তেতিয়াহে আমাৰ উৎপাদনটো হ'ব, তেতিয়া নিবনুৱা সমস্যাটো নাইকিয়া কৰিব। এতিয়া কি কৰে, টকা দি দিয়ে, টকা লোভতে মানুহে কি কৰে, কৰ্ম নকৰা হৈ গৈছে, ফ্ৰীকৈ পামেই, ফ্ৰীকৈ পালে কিবা কিবা কৰিব পাৰে, নকৰে নহয়, সেই তেনেকুৱাই কথা। আৰু এটা কথা, যেতিয়া চাউলটো আগত সাতটকীয়া আছিলে, তিনিটকীয়া আছিলে, সেই চাউলটো গোটাব কাৰণে মানুহ পইচা উপাৰ্জন কৰে, এতিয়া পইচা ফ্ৰীকৈ চাউলকে পইচা কোনে উপাৰ্জন কৰিব, কিছুমান ক্ষেত্ৰত ভাল কৈছে, কিছুমান ক্ষেত্ৰত বেয়া কৈছে, সেইকাৰণে বাহিৰ শুৱনি আমাৰ গাঁওখনত এতিয়া নাই, এতিয়া শুৱনি নহয়, এলেহুৱা হৈ গৈছে, চব কৰিব নোখোজা হৈ গ'ল। মামাই যেন কথাটো কৈছে সঁচাই, কথাটো আগত বহুত আমাৰ গাঁও উপাৰ্জন কৰিব পাৰিছিলে, কৰ্ম কৰিব পাৰিছিলে নিজে, এতিয়া কোনো কৰ্ম কৰিব নিবিচাৰে, মানে বহি বহি খাবলৈ বিচাৰে, সেইকাৰণে সকলো কৰ্ম কৰি খুৱাওক, কৰ্ম কৰিলে ভাত কোনো দিন নমৰে, কিন্তু ফ্ৰীকৈ খাবৰ কাৰণে পেটৰ ভোক পেটতে থাকিব। ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব।